ৰন্টু কোঁৱৰৰ এটি ৰোমাঞ্চক কবিতা আবৃত্তি মুকুন্দ বৰুৱাৰ। তুমি নুবুজিবা জ্যোৎস্নালী, পাই হেৰুৱা বেদনা যে কিমান গধুৰ। প্ৰতিদিন প্ৰতিক্ষণ তুমি মোৰ মনৰ মাজত, আজিও তিল তিলকৈ ভাহি আহে মোৰ দুচকু। সহিব নোৱাৰা এক প্ৰচণ্ড শোকে খুন্দা মাৰি ধৰেহি মোৰ বুকুৰ মাজত। বাধা দিব নোৱাৰা দুধাৰি অশ্ৰু বৈ যায় দুগালেদি। আজিও পাহৰিব পৰা নাই তোমাৰ সতে কটোৱা সেই আবেলিবোৰলৈ। পাহৰিব পৰা নাই হিয়া উজাৰি দিয়া মৰমৰ এখন হৃদয়। পাহৰিব পৰা নাই মোৰ জ্যোৎস্নালী হৃদয়ৰ নিষ্পাপ মৰম। আজিও বিচাৰে মোৰ হৃদয়ে পাহৰিব খোজা সেই অতীতক। আজিও বিনাই কান্দে মোৰ হৃদয়ে অতীতত হেৰাই যোৱা সেই স্মৃতিৰ বাবে। মই হেৰুৱাব খোজা নাছিলো, কিন্তু হেৰাই গল। বতাহীন নাৱৰ দৰে খুন্দিয়াই ফুৰিছো ঘাটে ঘাটে বিচাৰি এটি ঠিকনা। তোমালৈ আজিও মনত পৰে, আজিও মনত পৰে মোৰ। তোমাৰ বাৰু মনত আছেনে জ্যোৎস্নালী? আজিও মনত পৰেনে তোমাৰ হেৰাই যোৱা সেই অতীতবোৰ?